নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে আছে আছে পলাশ আছাম তো অকণমান ৰানিং কৰিলোঁ ৰাস্তাতে ত' এছ এছ চি জুৰি লগতে অসম পুলিচৰ আছাম কামাণ্ডো ফৰেষ্টৰ যিবিলাক আগলৈ মানে আগন্তক নিউ ভেকেঞ্চি আহিব ত' ফিজিকেলৰ কাৰণে সাজু হৈছোঁ ত' ৰানিং কৰিলোঁ আৰু এতিয়া অসম পুলিচৰ যোনসকলে ৱেইট কৰি আছে ফাইনেল লিষ্টটো হয়তো এটা তাৰিখ বা এটা মাহ অনুমানিকভাৱে গমেই পাইছে কেতিয়া দিব লিষ্টটো ত' এতিয়া আৰু ৱেইট কৰি লাভ নাই সকলোৱে ৰানিং কৰিব লাগে আহ আহ জলদি জলদি আহ আহ যা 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 আহিছো আহিছো যাম পানী দিয়া অলপমান এছ এছ চিৰ কাৰণে লাগি আছে যোৱাবাৰ নম্বৰ পাই গ'ল আৰু কিন্তু সেয়া এইবাৰো ভাল এটা নম্বৰ পাইছে ত' এছ এছ চিৰ জি ডি কনষ্টেবল ফিজিকলৰ কাৰণে সাজু হৈ আছে এতিয়া মই কৈ আছোঁ অসম পুলিচৰ লিষ্টটো সকলোৱে গমেই পাইছে ডেট মানে অক্টোবৰ দহ তাৰিখে এপইণ্টমেণ্ট দিব তাৰ দহ পাঁচদিনৰ আগত লিষ্টটো দিব সেইটো কথা সকলোৱে গমেই পালে এতিয়া বাদ দিছোঁ ত' এতিয়া যোনসকলে নতুন ভেকেঞ্চিৰ কাৰণে ৱেইট কৰি আছে অক্টোবৰ মাহতে চি এম চাৰে কৈছে আহিব ত' নিউ ভেকেঞ্চি অক্টোবৰ মাহতে আহি যাব এতিয়াৰ পৰা ফিজিকেল ফিজিকেল টেষ্টৰ কাৰণে সাজু হোৱা নিউ ৰানিং কৰি আছোঁ দেখা পাইছা ত' এতিয়া টাইমটো দেখাই দিছোঁ সাতটা বাজিছে এইটো আমাৰ মৰিগাঁও সেইফালে মৰিগাঁও মৰি আছে সকলোৱে আৰু এতিয়া ফিজিকেলৰ কাৰণে সাজু হ'ব লাগে তাৰ যা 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 স্পিড যা স্পিড যা যা অঁ স্পিটা স্পিদা এইটো আৰু এছ এছ চি জি বি কনষ্টেবল মানে পাঁচ কিলোমিটাৰ যিহেতু ৰাস্তাতে দিব ৰানিং কৰিব মানে লগতে অসম পুলিচৰ আমাৰ ফিল্ডতে হয় বা চাৰিশ মিটাৰ টেক থাকে বা তিনিশ বিছ মিটাৰ টেক থাকে ফৰেষ্টৰ কাৰণে দুশ মিটাৰ টেক দিব তো সেনেকৈ আৰু যা যা টান এশ মিটাৰ আছে যা টান দে সকলোৱে ইমান কষ্ট কৰি আছে ত' কষ্ট কৰি যোৱা ভগৱানে এদিন কি চকু মেলি চাবই সেনেকৈ আৰু এতিয়া যাবলৈ ফিল্ডত আকৌ সেই অসম পুলিচৰ বা ফৰেষ্টৰ আছাম কমাণ্ডৰ কাৰণে লং জাম্পটো মাৰিব লাগিব মানে গমেই পাইছা সকলোৱে ইমান কষ্ট কৰিব লাগিব আগন্তক ফৰেষ্টৰ কাৰণে এ বি ইউ বি কনষ্টেবলৰ কথা কৈছোঁ মানে ফিজিকেলত এটা বহুত ভাল মাৰ্ক পাব লাগিব দেই মানে কি হয় ফিজিকেলত এটা ভাল মাৰ্ক থাকিলেহে ৰিটাৰ্ণ এক্সাম দিবলৈ মাতিব আৰু এতিয়া বহুতে বহুত কষ্ট কৰি থাকে ত' তেনেকৈ ভাল ভাল নম্বৰ পায় সেইটোৱে আৰু মই এনেকৈ ভিডিঅ'বোৰ দি আছোঁ সকলোৱে গমেই পাইছে তাত বহুতে মানে কি ৰাস্তাতে ৰানিং কৰি আছে আমাৰ ইয়াত ফিল্ডত মানে অকণমান বৰষুণৰ কাৰণে বোকাও হৈ থাকে এইটো সময় এনেকুৱাই হয় ফিল্ডত আৰু লগতে য'তে যেনেকৈ সুবিধা হয় তাতে ৰানিং কৰা লং জাপ মাৰা চিণ্ড আপ মাৰা ত' সাজু হৈ থকা যাতে এটা ভাল নম্বৰ পোৱা ফিজিকেল টেষ্টত যাতে সেই মই ৰানিং আজি নকৰোঁ লাহে লাহে কৰিম মানে যোনসকলে অসম পুলিচৰ হওক যিকোনো ফিজিকেল টেষ্টত ৰানিঙত যে সেই এক ছেকেণ্ড দুই ছেকেণ্ড যে ৰখি যায় কিহৰ কাৰণে যায়গৈ প্ৰায়ভাগেতো ভালকৈ ৰানিং কৰে বা ভালকৈ কষ্টও কৰি থাকে কিন্তু মানে সেই ফিজিকেল অদিনাখন সেই কম নম্বৰ পইণ্টত থাকি যায় ৰিটাৰ্ণ এক্সাম দিব নাপায়গৈ ত' তাৰ কাৰণে কি নিজকে ফাঁকি দিয়া বন্ধ কৰিব লাগিব যাতে মই আজি কমাই ৰানিং কৰিম এই আজি গা বেয়া কিবা কিবা যোৱা যোৱা মানে কমাই ৰানিং কৰিম কিবা গা বেয়া আজি লাহে লাহে দৌৰিম এই আজি টাইমটো বেছি লাগিছে কম লাগিছে সেইবিলাক যদি মানে সদায় প্ৰেক্টিচ কৰা সদায় কষ্ট কৰি প্ৰেক্টিচটো কৰা বেষ্ট দিব চেষ্টা কৰা যোনদাখনে ৰানিং কৰিবা ফিজিকেলৰ কাৰণে সদায় বেষ্টটো দিবৰ কাৰণে চেষ্টা কৰি বা বেষ্ট দিহে ৰেষ্ট ল'ব মানে কি হয় পিছত সেইটো এক ছেকেণ্ড দুই ছেকেণ্ড ৰখি যায়গৈ আজি কমাই ৰানিং কৰিলোঁ কাইলৈ আকৌ কমাই ৰানিং কৰিম পৰহিলৈ স্পীড দিম ভালকৈ দৌৰিম সেনেকৈ মানে ফাঁকি দিয়া হয় তো তেনেকৈ বহুতখিনি আৰু এনেকৈ আপডেটবোৰ দি যাম তো এইটো অসম পুলিচৰ লিষ্টটো আহিবই সকলোৱে গমেই পাইছে ত' নিউ ভেকেঞ্চিৰ কাৰণে এক্টিভ হ'বলৈ হ'ল মানে ৰাতিপুৱা সোনকালে শুই উঠি ৰানিং লং জাপ চিন আপ হাণ্ড্ৰেড মিটাৰ এক্সাৰচাইজ সেইবোৰ আৰু সেইটো কাৰণে ময়ো এনেকৈ ভিডিঅ' বনাই দি আছোঁ যাতে মোৰ এই ভিডিঅ'টো চাই কেইজনমান হ'লেও উচ্চ পায় ফিল্ডত আহক ৰাস্তাত আহক দৌৰক আগন্তক নিউ ভেকেঞ্চি বা যদি চাকৰি কৰিব মন আছে অসম চৰকাৰৰ চাকৰি বহুতখিনি পথ দিব ফৰেষ্টৰ আদি কৰি আছাম কমাণ্ডো দিব পাৰে তো তেনেকুৱা ধৰণৰ কথা আৰু আপডেটটো সেইটোৱে যে নতুন ভেকেঞ্চিৰ কাৰণে সাজু হ'বলৈ হ'ল বাৰে বাৰে কৈ আছোঁ এটা কথাকে কৈ থাকে বুলি কয় তো এটা ভিডিঅ'টো লিষ্ট আহিব নতুন ভেকেঞ্চিও আহি যাব লিষ্টত নাম আহিলে চাকৰি হৈ গ'ল যদি নাম নাহে আকৌ সেই নতুন ভেকেঞ্চিৰ কাৰণে ভাল নমতা পাবলৈতো এতিয়াৰ পৰাই কষ্ট কৰিব লাগিব ত' গাড়ী মটৰ বেছি আহি আছে ভিডিঅ'টোত ইয়াতে শেষ কৰিলোঁ যদি মোৰ সেই পলাছ হাজাৰ ভিডিঅ' চেনেলটো প্ৰথম হৈছে ত' ছাবস্ক্ৰাইবটো কৰি দিবা এই ধৰণৰ চাকৰিৰ খবৰ আপডেটবোৰ পাই থাকিবা আৰু সিহঁতেও আহি আছে আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ তো এটা নতুন ভিডিঅ' আপডেট লৈ আহিম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব